Hi friends, today's video to upload for you is special because our channel has 27,000 plus subscribers. Pablo has come here. Hey, who's got a more? Today is a new video celebration. Today is a new Tinita Bella Bella recipe. Help us video to see it. Hello. Hi friends, welcome back to my channel. This is Devasani's Vlogs. My Devasani punota notun video le apnalo khoko luke swagatam thanae so aru etia ami okkoman ulai jole loisu aru kisuman horu horu shopping koribologia thake aru thake pojar koribole ulai jam boliye logote vlog tu start kori disu mor agot mor roommate bhonti ekeloke jabo nitumoni aru eya tai ready hoise roomor dorja mai bolose moi logot loi jam কি কি নিছো দেখম তারপরে এনেকে আর ব্লগটো কন্টিনিউ কৰি মাঝে ব্লগটো দে সকছন আকাখন আজি ইমান ধুনিয়া কই নীলা হৈ আছে দেখি বলে বিয়াত ভাল লাগিছে সকছন তো খুব ধুনিয়াকে দি আছে সেকারণে মানে সাতি লৈ লবলগিয়া হৈছে তাই গেটখন মাৰিছে তেমি যাম হেফালেও যাব পাৰি এফালেও ফ্রন্টৰ ফালেও যাব পাৰি বাট আমি পিছফালে নহয় আগফালে গৈছো আৰু ইমান পুতলা পুতলা লাগিছে নিজকে আৰু এই জুপা সাউ হোয়াইট কালৰৰ এটো কি বুলি কয় এজাৰ ফুল সাকছন সিপছাগৰখন ইমান ফ্রেশ লাগি আছে আৰু গৈ আছো আৰু কেইটামান কিনি লবলৈ লৈছো আচাৰ বনাবলৈ আছে আচাৰ ৰেচিপি ভিডিঅ' আপোনালোকে পাই যাব আহি আছে বাৰু এয়া কিনিলো এফালে আহিলো গ্ৰোসৰি দোকানলৈ তাৰ পৰা অলপ বস্তু কিনিবলৈ আছিলে আৰু কিনি লৈছো সেকাৰণে অকণমান ক্লিপটো কৰিছিলোঁ যে এয়া দেখুৱাই দিছো আপোনালোকক ৰুমত থাকিলেও বহুত বস্তুৰ প্ৰয়োজন হয় দৈনন্দিন চলি থাকিবলৈ আৰু এফালে আহিলো কিছুমান কেইটামান কসমেটিক্সৰ বস্তু কিনিবলৈ আছিলে নিতুমণিৰ তাই কিনিছে আৰু মই অলপ দেৰি আগতে কিনি অনা এইটো মাজাটো খাই আছো ভাল লাগে গৰমত মাজা খাবলৈ পালে গতিকে অকণমান টেষ্ট লৈছোঁ আৰু আৰু এইবিলাক ফুলি চাইছোঁ কিন্তু মোৰ পচন্দৰ নহয় সেয়া ইয়াতে মই হাঁহৰ মাংস কিনিছোঁ কাৰণ আজি আছে 27,000 প্লাছ ছাবস্ক্ৰাইবাৰৰ চেলিব্ৰেশ্যনছ গতিকে চেলিব্ৰেশ্যনৰ কাৰণে আজি হাঁহ দিয়াই দিছোঁ এইখনেই হৈছে সেইখন বেজবৰুৱা হায়াৰ ছেকেণ্ডাৰী এই হাঁহ মাংসৰ এই ৰেচিপিটো মই বনাম কলডিলৰ লগত সৰুতে আইতাই কিবাকিবি অসুখ বিসুখ হ'লে যেতিয়া মান দিয়ে তেতিয়া মই প্ৰায়ে দেখোঁ হাঁহৰ মাংস আৰু কলডিলৰ লগত বনায় সেই টেষ্টটো বহুত বছৰ ধৰি পোৱা নাই সেয়েহে মই ভাবিলোঁ সেই টেষ্টটো মই আকৌ ল'ব বিচাৰোঁ আৰু লগত আছে পিঁয়াজ আৰু এয়া আলু এইকেইটা লৈ লৈছোঁ কাটি আৰু মই প্ৰথমতে এতিয়া এই মাংসখিনি মেৰিনেট কৰি ল'ম প্ৰথমতে মই পিঁয়াজটো ইয়াতে কাটি দিলাম পৰিমাণ কম সেইকাৰণে এটা পিঁয়াজ দিলেই হ'ব ইয়াতে দিম হালধি দিম চাহি গৰম মচলা যিটোৱে টেষ্টটো বহুত ওপৰত লৈ যাব সেইকাৰণে মানে এইফালে মষ্ট ইম্পৰ্টেণ্ট হাঁহ চাল কোমোৰা মচলা কোমোৰা নাই বিচাৰি গ'লোঁ বজাৰত সেইকাৰণে কলডিলৰ লগতে বনাম বুলি ভাবিলোঁ সেয়া অলপ দি দিছোঁ তাতে দিম মিঠাতেল আপোনালোকে যিটো সৰিয়হৰ তেল খায় সেইটোৱে দিব মিঠাতেল অলপ সুন্দৰকৈ মানে এয়া মেৰিনেট কৰিম
আৰু আপোনাকে পিয়াজ কিনি ন এনেকৈ মেৰিনেট কৰিব সময়ত এনেকৈ খুলি দিব খুলি এনেকৈ দি পেলাই এয়া অলপ সময়ৰ কাৰণে থাকি থৈ দিম এতিয়া আমি কলডিলটো কাটি ল'ম কলডিল কাটিবৰ কাৰণে মই এনেকুৱা এখন কটাৰী লৈছোঁ আৰু এই যিহেতু মই এখন কটাৰীতে কমফৰ্ট হয় সেইকাৰণে এখনতে কাটিছোঁ কাটিব আৰু আপোনালোকে মই এনেকৈ কাটোঁ বহুতে আকৌ কলডিল কাটিবলৈও নাজানে কলডিল কাটিলেতো অলপ আঠা লাগিবই কাৰণ অঁ আঠা নহয় চৰি বেয়া নাপাব চেকা এইবিলাক বস্তু খালে আমাৰ গাত আইৰণ হয় তেজ হয় সেইকাৰণে বিশেষকৈ মহিলাসকলে কলডিল এসপ্তাহত দুটা তিনিটা খাবই লাগে আমাৰ মায়ে পিটিকি খাই পুৰি পেলাই তাতকৈ বেছি আঞ্জা বনাই খালে বেছি ভাল হয় আৰু আজি ছেইম কলডিলৰ ৰেচিপিয়ে ভৰপূৰ হ'ব এই ব্লগটোত এয়া বুট আৰু কল ফুলৰ একদম কল ফুলৰ সৈতে ভাজিম আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু চেনেলটো ছাবস্ক্ৰাইবো কৰি ৰাখিব যিহেতু কল ফুলৰ লগত বুট বনাম সেইকাৰণে কল ফুলৰ এই বস্তুটো ওলাইছেনে এই বস্তুটো আঁতৰাই দিছোঁ এইটো বস্তু নাখায় মানে এইটো কাৰণ টান থাকে সেইকাৰণে এয়া মই এৰুৱাই এৰুৱাই ইয়াতে গোটাইছোঁ একদম ইজি হয় অকণমান খালি সময় লাগে আৰু কথা পাতি পাতি ইউটিউব চাই চাই নাইবা টিভি চিৰিয়েল চাই চাই আপোনালোকে আৰামছে এইবিলাক এৰুৱাব পাৰিব একদম সহজ হয় কাম নথকা সময়খিনিত এইবোৰ কাম উলিয়াই ল'ব লাগে মই গোটেই কলফুলখিনি যিখিনি টান টান অংশ আছিলে গোটেইখিনিয়ে আঁতৰাই ল'লোঁ তাৰপিছতে এতিয়া মই এইখিনি কাটিম কিন্তু কেনেকৈ কাটিম আপোনালোকে চাই থাকক ভিডিঅ'টো দুটামান পাহি কাটিছোঁ এনেকৈ দুচিয়া কৰি দিছোঁ মানে দুটা মূৰ কৰি দিছোঁ টুকুৰা গোল গোলকৈও কাটিব পাৰে কিন্তু মই এইটো ডিজাইন দিছোঁ আজি পিচিবলৈ ভাল হয় মানে অকণমান এইটো অংশটো ডাঙৰ হৈ যায় সেইকাৰণে ডাঙৰ হৈছে যে সেইকাৰণে সিজিবৰ কাৰণে সুবিধা হয় আৰু ভাজিলে দেখিবলৈও ভাল লাগিব কাৰণে এনেকৈ কাটিছোঁ এই চিষ্টেমত বাৰু গোটেইখিনি কাটি লওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো পিছত দুখন কেৰাহী পাতিছোঁ দুইখনতে একেলগে বনাব লাগিব ইয়াতে মই প্ৰথমতে তেলখিনি দি দিছোঁ এখন কেৰাহীটো তেল দি দিওঁ একেলগতে প্ৰথমতে পিঁয়াজখিনি দিছোঁ আদা নহৰু অকণমান দি দিছোঁ ইয়াত এতিয়া মাংস দি দিছোঁ কেৰাহীটো মই এতিয়া পিঁয়াজ দি দিছোঁ ছেইম আদা নহৰু কমকৈ কমকৈ দি দিছোঁ এনেকৈ লৰাই দিওঁ দি দিছোঁ জলকীয়া দুটা ওপৰতে ৰেড চিলি দি দিছোঁ কাশ্মীৰ ৰেড চিলি বাকীডোখৰ ইয়াত দি দিছোঁ এইখিনি অকণমান অকণমান হৈ গৈছে এতিয়া আমি ইয়াতে দিম এইখিনি সময় হৈছে আলু দিয়াৰ এইখিনি মানে ডাক ড্ৰাই ফ্ৰাই হৈ গ'ল মোৰ আৰু আলুখিনিত যে হালধি লগাই থৈছিলোঁ যাতে কালাৰটো বেয়া হৈ নাযায় আলুবোৰ নহ'লে ক'লা পৰি যায়গৈ নিমখ দি দিম এই পৰি গ'ল ইয়াতে সিজি গৈছে অলপ সেইকাৰণে ইয়াত মই চেহী গৰম মচলা অকণমান দি দিছোঁ ইয়াতে ফ্ৰেছ চাল কোমোৰা মচলাটো ইয়াতে এতিয়া আমি আলু থকাখিনি আলুখিনি দি দিম মিহৰাই দিম তেল অকণমান বেছিকৈ দিছোঁ আৰু কলফুলটো এনেও হেল্ডি ৰেচিপি হয় লাষ্টলি ইয়াতে অলপ এটা নহৰু দি দিছোঁ বেছি নহয় হাঁহ চাল কোমোৰা মচলাবোৰ দিবই লাগিব কাৰণ আমাৰ হাঁহটো বনাইছোঁ না এতিয়া ভালকৈ লৰাই দিছোঁ লৰাই দি পেলাই আকৌ ঢাকন মাৰি দিম ইয়াৰ পৰা মাংসখিনি কাঢ়িলোঁ আৰু কাৰেণ্টটো গ'ল এতিয়া ইয়াতে অকণমান তেল দি দিওঁ
ইয়াতে দিছো নিমখ নিমখ অকণমান দি দিছো বেছিকে নাই দিয়া এইখিনি অকণমান মৰিছে আৰু এতিয়া যিহেতু কলডিলত মানে বেছিকৈ আইৰণ থাকে সেইকাৰণে অলপ ক'লা ক'লা হৈ গৈছে হালধি দিয়া নাই বাৰু এইফালে মই আদা নহৰু অকণমান দি দিছোঁ কেঁচাকৈ যাতে ফ্ৰেগ্ৰেন্স ৰৈ যায় অকণমান হালধি ছটিয়াই দিয়া আগতে দিছোঁ এতিয়া মই কলডিল আৰু হাঁহৰ মাংসখিনি দাঙি চাওঁ এয়া সম্পূৰ্ণ ৰেডি বেলেগ এটা বাচন হ'লে ট্ৰেঞ্চফাৰ কৰি লওঁ তাহলে আমাৰ দাইলটো ৰেডি হৈ গৈছে দাইলটো একদম চিম্পল হয় ইয়াতে মই অকল নেমু চাপি দিছোঁ সেইফালে গেছটো আহি মই বহাই থৈ দিছোঁ গেছটো লাজেই কৰিছে আজি আৰু এইফালে মই কলডিল আৰু হাঁহৰ মাংস বনাইছোঁ আৰু এইফালে বনাইছোঁ মানে একদম ড্ৰাই ফ্ৰাই হাঁহৰ মাংস আলুৰ লগত আৰু এইফালে মই সেই বানানা ফ্লাৱাৰ লগত এয়া কি কয় বুট বনাইছোঁ এইফালে সৰু আলুগুটি প্ৰতীক্ষাই বনাই আনিছে মোৰ মানে ৰেচিপিখিনি বনাই থাকোঁতে বহুত পলম হৈ গৈছিলে সেইকাৰণে তাই এইখিনি বনাই আনিছে নিজে আৰু এইফালে আমাৰ ভাত ৰেডি হৈ গৈছে এইফালে কাঁহী ধুনীয়াকৈ পাৰি থৈছোঁ এতিয়া মই বাঢ়ি দিওঁ আৰু ভাতখিনি আপোনালোকে চাই থাকিব দেই ধুনীয়াকৈ ভাতৰ কাঁহীখন সজাই লৈছোঁ আৰু ভাতৰ লগত আজি মই খাম বুট জলকীয়া লগতে টেঙা এইফালে সৰু আলু ভজা এইফালে হাঁহৰ মাংস আলুৰ সৈতে ড্ৰাই ফ্ৰাই জ্বলা আৰু এইফালে এইটো কলৰ একেবাৰে ফুলটো এইফালে কলডিল আৰু আলুৰ লগতে হাঁহৰ মাংস সেয়াই আৰু থালিখন কেনেকুৱা লাগিছে ক'ব ভাল লাগিছেনে ছাবস্ক্ৰাইবটো কৰি দিব আৰু দেই ইনভিটেশ্যন কৰা আলহীবিলাকে খাইছে আলহী নহয় একচুৱেলি মোৰ বেষ্ট ফ্ৰেণ্ডেই হয় এতিয়া আৰু মানে আমি এতিয়া একেলগে থাকোঁ যিহেতু ঘৰৰ মানুহে হয় আৰু এইফালে মোৰ অকণমানি ভণ্টিজনীয়ে খাইছে হাত জোকাৰিছে মানে দেখুৱাবলৈ লাজ কৰিছে আৰু মই মানে সজাই সজাই এতিয়া খাবলৈ ততে পোৱা নাই মই খাবলৈ পোৱাই নাই সময়ে পোৱা নাই মই খাওঁহে আৰু দেই মানে ইমান ধুনীয়াকৈ চেলিব্ৰেশ্যন কৰিছোঁ 27K ছাবস্ক্ৰাইবাৰ্ছ বহু বহুত ভাল লাগি গৈছে আৰু কি ক'ম আৰু সোনকালে 30 কৰি দিয়ক আৰু কি ক'ম তাৰপৰা 100K আৰু